Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিও লৈ আহিছো। স্ক্ৰাঞ্চিজ কেনেকৈ বনোৱা হয়। স্ক্ৰাঞ্চিজ বনাবলৈ আমাক এইকেইটা বস্তুৰ প্ৰয়োজন হ'ব। স্ক্ৰাঞ্চিজ বনাবলৈ মই 35 ইঞ্চ লেন্থৰ ফেব্ৰিক লৈছো আৰু বহলটো 5 ইঞ্চ লৈছো আৰু ল'ব লাগিব ইলাষ্টিক। মই 7 ইঞ্চ লেন্থৰ ইলাষ্টিক এডাল লৈ লৈছো। প্ৰথমতে কাপোৰটো ডাবল ফোল্ড কৰি দুইটা সাইড একেলগে মিলাই ল'ব। হাফ ইঞ্চৰ পৰা চিলাইটো কৰি যাব লাগিব। আৰম্ভণিতে দুটামান গাঁঠি মাৰি ল'ব আৰু শেষলৈকে এনেকৈ চিলাই যাব। প্ৰথমবাৰৰ বাবে যদি আপোনালোকে মোৰ ভিডিওটো চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। শেষত দুটামান গাঁঠি মাৰি দিব যাতে চিলনিটো খুলি নাযায়। আৰু কাপোৰটো এতিয়া এনেকৈ ফোল্ড কৰি ল'ব। এইটো সাইডৰ পৰা আধা কাপোৰ ফোল্ড কৰি ল'ব আৰু এইটো সাইডৰ পৰা আধা কাপোৰ ফোল্ড কৰি ল'ব। এনেকৈ ফোল্ড কৰি লোৱাৰ পাছত তলৰ কাপোৰটো পুৰা ফোল্ড কৰি ল'ব আৰু হাফ ইঞ্চৰ পৰা চিলাইটো কৰি যাব লাগিব। কাপোৰটো চিলাওতে দুটামান গাঁঠি মাৰি লৈ চিলাই যাব আৰু ভিতৰৰ কাপোৰটো টানি যাব আৰু তলৰ ফালে কাপোৰটো উলিয়াই যাব আৰু এনেকৈ কাপোৰটো মিলাই মিলাই চিলাই যাব। আৰু শেষৰ ফালেও এনেকৈ 2-3টা গাঁঠি মাৰি দিব আৰু 1.5 ইঞ্চ গেপ এটা ৰাখিব যাতে কাপোৰৰ ভিতৰত ইলাষ্টিক সোমাব পাৰি। এতিয়া এনেকৈ গোটেই কাপোৰখিনি বাহিৰলৈ উলিয়াই ল'ম। এইটো চাওক একেবাৰে ৰেডি হৈ গ'ল। আৰু এতিয়া এনেকৈ ইলাষ্টিকত সেফটি পিন লগাই ইলাষ্টিকটো ভিতৰলৈ সুমুৱাই ল'ম। ইলাষ্টিকটো ভিতৰলৈ সোমাই নাযাবলৈ এনেকৈ পিন এটা লগাই ল'ব আৰু এনেকৈ ইলাষ্টিকটো সোমাই যাব। আৰু আপোনালোকে এতিয়ালৈকে যদি ভিডিওটো লাইক কৰা নাই প্লিজ ভিডিওটো লাইক কৰি ল'ব আৰু কমেন্ট কৰি জনাব মোৰ ভিডিওটো কেনেকুৱা লাগিছে। আপোনালোকে যদি এতিয়ালৈকে মোৰ পুৰণা ভিডিওবোৰ দেখা নাই মোৰ পুৰণা ভিডিওবোৰ চাই ল'ব কাৰণ গোটেই ভিডিওবোৰ আপোনালোকৰ কাৰণে হেল্পফুল হ'ব বুলি মই ভাবো। দেখিব পাৰিছে কিমান সহজতে আমি স্ক্ৰাঞ্চিজ বনাব পাৰো। বহুত মানুহে ইলাষ্টিকটোত গাঁঠি মাৰি দিয়ে, এনেকুৱা কৰিব নালাগে। এটা ইলাষ্টিক আনটো ইলাষ্টিকৰ ওপৰত ৰাখি চিলাই কৰি ল'ব। আৰু ভালকৈ 8-10টা মান চিলাই লগাই ল'ব যাতে ইলাষ্টিকটো খুলি নাযায়। চুলিত লগালে যিহেতু ইলাষ্টিকটোত প্ৰেছাৰ পৰে সেইবাবে মজবুতকৈ গাঁঠি মাৰিব যাতে খুলি নাযায়।
এতিয়া আমি য'ত খোলা এৰিছিলোঁ ইয়াত পাতলকৈ চিলাই লগাব লাগিব। একেবাৰে ছাইডৰ পৰা এটা চিলাই লগাই ল'ব।